যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ বাবে লৈ আহিছো জিজ্ঞাছ টেলেণ্ট চাৰ্চ এক্সামৰ 2023 চনৰ কুৱেশ্যন পেপাৰখন। ইয়াৰ আগৰ ভিডিঅ'টিত গ্ৰুপ এ স্কলাষ্টিক এপ্টিটিউড টেষ্টৰ মানে শৈক্ষিক প্ৰৱণতা অভিক্ষাৰ বিজ্ঞান আৰু গণিতৰ যিকেইটা কুৱেশ্যন আহিছিলে এইকেইটা আমি আলোচনা কৰিছো। আজিৰ এই ভিডিঅ'টি গ্ৰুপ চিত থকা কুৱেশ্যন কেইটা আলোচনা কৰিম। কি কি কুৱেশ্যন আহিছিলে? গ্ৰুপ সি জেনাৰেল নলেজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ সাধাৰণ জ্ঞান আৰু সাময়িক ঘটনা প্ৰবাহ। ইয়াত দিছিলে 20 নম্বৰ। ইচ কুৱেশ্যন কেৰিজ 1 মাৰ্ক। প্ৰতিটো প্ৰশ্নৰ বাবে 1 নম্বৰকৈ দিয়া আছিলে। আজিৰ এই ভিডিঅ'টিত কেৱল প্ৰশ্নকেইটা আলোচনা কৰা হ'ব। কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে উত্তৰখিনি মই অন্য এটা ভিডিঅ'ত তোমালোকৰ কাৰণে আপলোড কৰি দিম। লিংকটো ডেছক্ৰিপশ্যনত দিয়া থাকিব, তাত ক্লিক কৰি তোমালোকে চাই ল'ব পাৰিবা। এতিয়া চোৱা কুৱেশ্যন নম্বৰ 71। নেলছন মেণ্ডেলা কোনখন দেশৰ নাগৰিক? To which country did Nelson Mandela belong? অপশ্যন দিছিলে ৰাছিয়া, বি জাপান, চি সাউথ আফ্ৰিকা আৰু ডি দিছিলে অষ্ট্ৰেলিয়া। তোমালোকৰ যিসকলে উত্তৰসমূহ জানা কমেন্ট বক্সত তোমালোকে জনাবাচোন আৰু তোমালোকে পৰীক্ষা দিওঁতে কি লিখিছিলা আনসাৰসমূহ যিসকলে পৰীক্ষা দিছা তোমালোকে কমেন্ট বক্সত জনাবলৈ নাপাহৰিবা। ভুল হ'লে কমেন্ট বক্সতে শুদ্ধ উত্তৰটো মই তোমালোকক জনাই দিম। নেক্সট 72 নম্বৰ নাগপুৰ ভাৰতৰ কোন ৰাজ্যৰ অন্তৰ্গত? নাগপুৰ ইজ বিলং টু হুইচ ষ্টেট অফ ইণ্ডিয়া? অপশ্যনসমূহ চোৱা। এ দিছে গুজৰাট, বি ৰাজস্থান, চি মহাৰাষ্ট্ৰ, ডি দিছিলে মধ্যপ্ৰদেশ। নেক্সট 73 নম্বৰ ৰাছিয়াৰ বৰ্তমান ৰাষ্ট্ৰপতি কোন? হু ইজ দ্য প্ৰেজেণ্ট প্ৰেচিডেণ্ট অফ ৰাছিয়া? অপশ্যন দিছিলে এ জি জিনপিং, বি দিছিলে ভ্লাদিমিৰ পুটিন, চি দিছিলে জো বাইডেন, ডি দিছিলে হামিদ কাৰজাই। নেক্সট কুৱেশ্যনটো 74 নম্বৰ আমাৰ শৰীৰৰ তেজ শোধন কৰা অংগটোৰ নাম? হুইচ অৰ্গান অফ আৱাৰ বডি পিউৰিফাইজ ব্লাড? অপশ্যন দিছিলে এ যকৃত, লিভাৰ, বি দিছিলে বৃক্ক, কিডনী, চি দিছিলে হৃদযন্ত্ৰ, হাৰ্ট, ডি দিছিলে হাওঁফাওঁ, লাং। নেক্সট দিছিলে 75 নম্বৰ কুৱেশ্যন সূৰ্যোদয়ৰ দেশ বুলি কোনখন দেশক কোৱা হয়? হুইচ কাণ্ট্ৰি ইজ ন'ন এজ দ্য লেণ্ড অফ দ্য ৰাইজিং ছান? অপশ্যন দিছিলে ফ্ৰান্স, বি অষ্ট্ৰেলিয়া, চি জাপান, ডি ইংলেণ্ড। নেক্সট 76 নম্বৰ কুৱেশ্যন বৰ্তমান G20 দেশবোৰৰ অধ্যক্ষ কোন? হু ইজ দ্য প্ৰেজেণ্ট চেয়াৰমেন অফ দ্য G20 কাণ্ট্ৰিজ? অপশ্যন দিছিলে এ ফিনলেণ্ড, বি ব্ৰাজিল, চি চীন দেশ, ডি দিছিলে ৰাছিয়া। আৰু ইয়াৰে অহা বেছিভাগ কুৱেশ্যনে আমি আলোচনা কৰিছিলোঁ। তোমালোকে যদি চোৱা নাই সেই ভিডিঅ'সমূহ তোমালোকে চাই ল'বা। নেক্সট 77 নম্বৰ সীমান্ত গান্ধী নামেৰে কাক জনা যায়? হু ইজ ন'ন এজ ফ্ৰণ্টিয়াৰ গান্ধী? অপশ্যন দিছিলে এ আব্দুল কালাম, বি মহম্মদ আলী জিন্না, চি খান আব্দুল গফুৰ খান, ডি মহম্মদ ইকবাল। নেক্সট 78 নম্বৰ বৰ্তমান ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ কোন? হু ইজ দ্য প্ৰেজেণ্ট চিফ জাষ্টিছ অফ দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া? অপশ্যন দিছিল এ তুষাৰ মেহতা, বি ডি ৱাই চন্দ্ৰচূড়, চি প্ৰশান্ত ভূষণ, ডি উজ্জ্বল ভূঞা। নেক্সট 79 নম্বৰটো চোৱা কোনে ভাৰতৰ ৰাষ্ট্ৰপতিক শপত বাক্য পাঠ কৰায়? হু এডমিনিষ্ট্ৰাৰ্ছ দ্য অথ অফ অফিচ অফ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া? অপশ্যন দিছিলে প্ৰধানমন্ত্ৰীয়ে, বি লোকসভাৰ অধ্যক্ষই, চি ভাৰতৰ মুখ্য ন্যায়াধীশে, ডি উপৰাষ্ট্ৰপতিয়ে। নেক্সট 80 নম্বৰ ভিটামিন চি কাক কোৱা হয়? ভিটামিন চি ইজ অলছ' কল্ড। অপশ্যন দিছিলে এ পামিটিক এচিড, বি ফলিক এচিড, চি চাইট্ৰিক এচিড, ডি এস্কৰ্বিক এচিড। নেক্সট 81 নম্বৰ বৰ্তমান ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী হৈছে? দ্য প্ৰেজেণ্ট ডিফেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া ইজ? অপশ্যন দিছিলে অমিত শ্বাহ, বি ৰাজনাথ সিং, চি নীতিন গাডকাৰী, ডি ওপৰৰ এটাও নহয়। নেক্সট 82 নম্বৰ কুৱেশ্যন ফিফা বিশ্বকাপ অনুষ্ঠিত কাটাৰৰ ৰাজধানী কি? হোৱাট ইজ দ্য কেপিটেল চিটি অফ কাটাৰ হুৱেৰ ফিফা ৱৰ্ল্ড কাপ ৱাজ হেল্ড? অপশ্যন চোৱা। এ দিছিলে ৰিয়াদ, বি মক্কা, চি দোহা, ডি ডুবাই। নেক্সট কুৱেশ্যনটো চোৱা 83 নম্বৰ বিৰজু মহাৰাজ কোনবিধ নৃত্যৰ লগত জড়িত? বিৰজু মহাৰাজ ইজ এছ'চিয়েটেড টু দ্য ডান্স ফৰ্ম। অপশ্যন দিছিলে ওডিচি, বি কথক, চি কথাকলি, ডি ভাৰত নাট্যম।
84 নম্বৰ কুৱেশ্যনটো চোৱা লালা ৰাজপথ ৰায়ে ৰচনা কৰা গ্ৰন্থখন হ'ল The book written by Lala Rajput Roy is option দিছিল A India Divided, B Mother India, C Unhappy India, D Happy India. Next question চোৱা 85 নম্বৰ শেহতীয়া এছিয়ান গেমছত পদক বিজয়ী অসমীয়া খেলুৱৈ উমা চেত্ৰী কি খেলৰ লগত জড়িত Medal winner in the latest Asian Games, Assamese player Uma Chetri is associated to which following events? Option দিছিলে A football, B badminton, C cricket, D tennis. Next 86 number. জীৱিত কোষৰ অধ্যয়নক কি বুলি কোৱা হয় সুধিছে The study of living cells is called. Option দিছিল A ecology, B cytology, C microbiology, D bioorganism. Next 87 number question mayor পদবীটো জড়িত The post mayor is associated with Option দিছিল A পঞ্চায়ত B পৌৰ নিগম তাৰ পিছত চোৱা অপচন সি দিছিলে লোকসভা আৰু অপচন ডি দিছিলে পৌৰসভা 88 নম্বৰত চোৱা আন্তৰ্জাতিক মাতৃভাষা দিৱস কোন তাৰিখে পালন কৰা হয় In which date the International Mother Language Day is celebrated Option A 21 June Option B 21 February Option C 21 May Option D 20 August Next 89 number to চোৱা বৰ্তমান নীতি আয়োগৰ অধ্যক্ষ কোন who is the present chairman of নীতি আয়োগ Option দিছিলে নৰেন্দ্ৰ মোদী B ৰাজনাথ সিং C মনমোহন সিং D অৰবিন্দ কেজৰিৱাল And the next question to চোৱা 90 number শেষৰ question to WW ৰ সম্পূৰ্ণ ৰূপটো কি The full form of WW is Option A World Wide Wildlife Option B Web Wide World Option B World Wide Web Option D Within World Web Next one Group D English Grammar ইংৰাজী ব্যাকৰণৰ আহিছিলে 10 নম্বৰ Each question carries 1 mark প্ৰতিটো প্ৰশ্নৰ বাবে 1 নম্বৰ গৈ দিয়া আছে প্ৰথমটো সুধিছিল 91 নম্বৰৰ Which is the noun of the following ইয়াত দিয়া সমূহৰ ভিতৰত কোনটো নাউন সুধিছিল অপচন দিছিল A good B milk C was D has 92 দিছিল which is the uncountable noun of the following ইয়াত দিয়া সমূহৰ ভিতৰত কোনটো uncountable noun ইয়াত দিছিল sugar tiger pen আৰু bird এবিলাক শিকাইছিল নহয় তোমালোকক countable আৰু uncountable noun নিশ্চয় তোমালোকে পাৰিছাই Next one 93 number which is the adjective of the alternative given below Option দিছিলে A Rita B tall C was D দিছিলে lion 94 দিছিল which of the following words is an adjective তলত দিয়া সমূহৰ ভিতৰত কোনটো শব্দ adjective হয় সুধিছে Option দিছিলে A book B read C nice D cat 95 দিছিল question to 95 number 2 put the correct article of the following ইয়াতে correct article টো বহুৱাবলৈ দিছিল that is dash table ইয়াত দা হ'ব an হ'ব a হ'ব নে ওপৰ এটাও নহয় সুধিছিলে 96 ত দিছিল put the correct article of the following নতুন দিছিল they have dash union ইয়াত দিছিল অপচন সমূহত a an the আৰু none of these 97 নম্বৰ দিছিল fill in the blank with the correct verb the girl dash singing ইয়াত is হ'ব was হ'ব am হ'ব নে are হ'ব সুধিছে 98 দিছিল fill in the blank with the correct verb প্ৰথমটো দিছিল কনক dash written a story ইয়াত দিছিল was has are আৰু have 99 নম্বৰত দিছিল which word are in alphabetical order শেষৰ কোৱেশ্চনটো দিছিল which word are in alphabetical order দুইটা সেম কোৱেশ্চন দিছিলে ঠিক আছে গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টিত তোমালোকে যদি হে ৰিজনিংৰ কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিছিলে চাবলৈ বিচৰা নেক্সট ভিডিঅ'ত মই আপলোড কৰি দিম আৰু এইটো নহয় যে কেৱল কোৱেশ্চন পেপাৰখনে মই আপলোড কৰি দিছো আনসাৰখিনি মই কৰি আছো কৰা হলে তোমালোকক আনসাৰখিনিও এইটো চেনেলতে ভিডিঅ'তে আপলোড কৰি দিম তোমালোকে চাই ল'ব পাৰিবা